Hello friends, welcome to our YouTube channel. Friends, today we will discuss class 8, Social Science or Lesson Number 7. অসমৰ নদনদী পাত্ৰৰ প্ৰশ্নখিনি আলোচনা কৰিম. ইয়াত অনুখিনত এক নম্বৰত আছে উত্তৰ লিখা, কোন নম্বৰত আছে ব্ৰহ্মপুত্ৰ নৈৰ উৎসৰ হিমবাহটোৰ নাম কি? ইয়াৰ আনসারটো হ'ব শ্যামায়ুডুম. কোন নম্বৰত আছে ব্ৰহ্মপুত্ৰ নৈৰ মুঠ দৈৰ্ঘ্য কিমান? ইয়াৰ আনসারটো হ'ব 1906 কিলোমিটাৰ. কোন নম্বৰত আছে ব্ৰহ্মপুত্ৰৰ উৎস কোন ৰাষ্ট্ৰত আছে? ইয়াৰ আনসারটো হ'ব কৈলাশ পৰ্বতৰ তিব্বতত. কোন নম্বৰত আছে উচ্চ গতি অঞ্চলত নদীৰ গতিপথৰ আকৃতি কেনেকুৱা? ইয়াৰ আনসারটো হ'ব উচ্চগতি অঞ্চলত নদীৰ গতিপথৰ আকৃতি ভি আকৃতি. দুই নম্বৰত আছে ব্ৰহ্মপুত্ৰ নৈ কি কি ৰাষ্ট্ৰৰ মাজেৰে বৈ গৈছে? ইয়াৰ আনসারটো হ'ব ব্ৰহ্মপুত্ৰ নৈ অসম, চীন, তিব্বত অৰুণাচলৰ মাজেৰে বৈ গৈ বংগোপসাগৰত পৰিছে. তাৰপিছত দুই নম্বৰত আছে শুদ্ধ উত্তৰটো লিখা, ক নম্বৰত আছে গিৰিখাত নিম্নভূমি মোহনা উচ্চভূমি অঞ্চলৰ ভূ আকৃতি. ইয়াৰ আনসারটো হ'ব গিৰিখাত উচ্চভূমি অঞ্চলৰ ভূ আকৃতি. কোন নম্বৰত আছে নৈৰ গম্ভীৰ ৰূপ সাধাৰণতে পৰ্বত সমভূমি মালভূমিত দেখা যায়? ইয়াৰ আনসারটো হ'ব নৈৰ গম্ভীৰ ৰূপ সাধাৰণতে সমভূমিত দেখা যায়. কোন নম্বৰত আছে প্লাৱনভূমিত থকা চৰচাপৰি নৈৰ খনন পৰিবহণ অৱক্ষেপণৰ ফলত সৃষ্টি হয়? ইয়াৰ আনসারটো হ'ব প্লাৱনভূমিত থকা চৰচাপৰি নৈৰ অৱক্ষেপণৰ ফলত সৃষ্টি হয়। কোন নম্বৰত আছে বৰাক নৈ অসমৰ 2, 3, 4খন জিলাৰ মাজেৰে বৈ গৈছে? আনসারটো হ'ব বৰাক নৈ অসমৰ 3খন জিলাৰ মাজেৰে বৈ গৈছে। তাৰপিছত 3 নম্বৰ দিয়া আছে সোঁফালৰ লগত বাওঁফাল মিলোৱা, ইয়াত চাংপু হ'ব তিব্বত, অৰুণাচল প্ৰদেশ হ'ব চিয়াং, সৰপিল হ'ব একা বেকা গতিপথ, কলং হ'ব সুতি, নদীদ্বীপ হ'ব মাজুলী,